সমাগত নিৰ্বাচনৰ গইনালৈ একাংশ অসাধু লোকে পুলিচ ইলেকশ্যন ডিউটি বুলি এখন মেজিক গাড়ীত লিখি লৈ কৃষকৰ বন্ধু ভেকুলী ধৰিবলৈ গৈ ৰাইজৰ হাতত আটক হ'বলগীয়া হৈছে দৰঙৰ ঝাৰগাঁও নিয়োগ কৰা পথত। প্ৰাপ্ত তথ্যমতে দৰং জিলাৰ অন্তৰ্গত ঝাৰগাঁও নিয়োগ কৰা পথৰ মাজত দীৰ্ঘদিন ধৰি কোনো অচিনাকি ব্যক্তিয়ে পথাৰত ৰাতি টৰ্চ লাইট জ্বলাই ঘূৰি ফুৰা স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰি আহিছিল। যোৱা নিশা 8:30 স্থানীয় ৰাইজে পথৰ মাজত পুলিচ ইলেকশ্যন ডিউটি লিখা এখন মেজিক দেখা পায়, কিন্তু গাড়ীখন বহু সময় ৰৈ থকাত ৰাইজৰ সন্দেহ উপজে আৰু সোধপোছ কৰাত দুজন ব্যক্তিৰ হাতত বস্তাত ভেকুলী দেখিবলৈ পায় আৰু লগে লগেই স্থানীয় ৰাইজে আৰক্ষীক খবৰ দিয়াত আৰক্ষী উপস্থিত হৈ এজন ব্যক্তিসহ গাড়ীখন থানালৈ লৈ যায়, যদিও লোক দুজনে আন্ধাৰৰ সুযোগ লৈ পলাই যাবলৈ সক্ষম হয়। গাড়ীখনৰ নং AS25AC5616। দলংঘাট উপ আৰক্ষী চকীৰ এটা দলে ভেকুলীসহ এজনক আটক কৰি মংগলদৈ থানালৈ প্ৰেৰণ কৰে। বন্যপ্ৰাণী নিধনকাৰীক প্ৰশাসনে কি ব্যৱস্থা গ্ৰহণ কৰিব সেয়া পৰৱৰ্তী সময়ত হ'ব লক্ষণীয়। বেংক ধরবর কারণে জোর জবরদস্তি আনলে হল তো নামকিটা লম্বু বলে কয় এখন তো ইয়ার পিছনে আছে রে কেহা বলে এজন আছে, ইয়ার পিছনে এজন আছে তার নাম তো ভালকে না জান নয় এটা চাও ইমান ৰাতি আপোনালোকে দেখিলোঁ আপোনালোকে কিবা এটা কৰায়ত্ব কৰিছে, হয় কি কৰিছে? আমি এতিয়া ধৰি লওক অসী মহোদয়ৰ আমাৰ ধৰি লওক ফোনযোগে তেখেতে জনালে, হয় তেখেতক হয়তো গাঁওবুঢ়াই জনাইছে, হয় গতিকে অসী মহোদয়ে আমাক জনোৱাৰ লগে লগে আমি আহিলোঁ, হয় আহি পিনে স্পটত আমি গাড়ীখন পাইছোঁ এতিয়া আমি, হয় এতিয়া গাড়ীখনৰ ব্যৱস্থাটো আমি এতিয়া মহোদয় থান অসীখনৰ লগত যোগাযোগ কৰি, হয় তেখেতক চমজা দি তেখেতৰ পৰামৰ্শ লৈ তেখেতে কি ব্যৱস্থা লয় সেইটো কৰিব। গাড়ীখনত কি পালে আপুনি? গাড়ীখনত মই পালোঁ ভেকুলী পালোঁ। আৰু গাড়ীখনত কি লিখা আছিলে? তাৰপিছত যে আৰু এই গুলকি এযোৰ পাইছোঁ, গুলকি পাইছে আৰু কি কানি আৰু গাড়ীখনৰ আগত কিবা লিখা আছিলে নেকি? পুলিচ ইলেকশ্যন ডিউটি লিখা আছে, পুলিচ ইলেকশ্যন, তাৰমানে তেওঁলোকে তাৰমানে পুলিচ ইলেকশ্যনৰ ডিউটিৰ নামত, পুলিচ ইলেকশ্যন ডিউটিৰ নামত ধৰি লওক তেখেতসকলে ধৰি লওক বেআইনী কাম কৰিছে, বেআইনী কাম কৰিবলগীয়া মানে আহিছে ধৰি লওক, হয় হয়তো ঠিক আছে। আপোনালোকে এতিয়া ধৰ ৰাইজৰ সহযোগত কৰায়ত্ব কৰিলে, ঠিক আছে, ধন্যবাদ। ক'ৰ পৰা আহিছে আপোনালোক? দলংঘাটৰ হেৰি পৰা আহিছে, ঠিক আছে, ধন্যবাদ।